বিশ্বনাথৰ উদালি কাণ্ডৰ পুনৰাবৃত্তি ৰাজ্যত পুনৰ চিকিৎসকক আক্ৰমণৰ ঘটনা বিশ্বনাথৰ মাজুলী গড় চাহ বাগিচাত চিকিৎসকক প্ৰহাৰ চিকিৎসক বসন্ত গোস্বামীক প্ৰহাৰ কৰিলে একাংশ ক্ষুব্ধ শ্ৰমিকৰ প্ৰহাৰত আহত হৈছে চিকিৎসকগৰাকী বাগিচাতে আবদ্ধ কৰি ৰাখে শ্ৰমিকসকলে কভিডৰ বাবে বন্ধ কৰি দিয়া হৈছে চাহ বাগিচাৰ বজাৰ চিকিৎসকজনে বজাৰ বন্ধ কৰাৰ সন্দেহতে উত্তেজিত শ্ৰমিকৰ আক্ৰমণ বাগিচাত আবদ্ধ কৰি ৰখা চিকিৎসকগৰাকীক উদ্ধাৰ কৰিছে আৰক্ষীয়ে চিকিৎসাৰ বাবে চিকিৎসকগৰাকীক বিশ্বনাথ চিভিলত ভৰ্তি কৰোৱা হৈছে চিকিৎসক জ্যেষ্ঠ চিকিৎসকগৰাকীৰ বয়স হৈছে 80 বছৰ অতি তাৎপৰ্যপূৰ্ণ কথা যে শ্ৰমিকসকলে ভাবি ল'লে যে চিকিৎসকগৰাকীয়ে বজাৰ বন্ধ কৰিবলৈ দিছে আৰু তাৰ বাবে চিকিৎসকগৰাকীক প্ৰহাৰ কৰা হৈছে চিকিৎসকগৰাকী জ্যেষ্ঠ চিকিৎসক বসন্ত দাস বয়স 80 বছৰ বৰ্তমান বিশ্বনাথ চিভিলত ভৰ্তি কৰোৱা হৈছে কাৰণ এইসকল শ্ৰমিকে চিকিৎসকগৰাকীক আক্ৰমণ কৰিছিল তুষাৰ হাজৰিকাৰ এক প্ৰতিবেদন আগবঢ়াওক জিলাৰ উদালিত যি ঘটনা সংঘটিত হৈছিলে তাৰ পিছত পুনৰ এগৰাকী চিকিৎসকক বিশ্বনাথ চাৰিআলিত আক্ৰমণ কৰা হৈছে আৰু বিশ্বনাথ চাৰিআলি মাজুলীগড় চাহ বাগিচাৰ চিকিৎসক বসন্ত গোস্বামীক আক্ৰমণ কৰিছে শ্ৰমিকসকলে এই মুহূৰ্তত বসন্ত গোস্বামী আছে মই তেখেতৰ কাষলৈ পোনে পোনে আহিছোঁ কি ক'ব ছাৰ খোজকাঢ়ি আছিলোঁ সাধাৰণতে মানে অলপ খোজকাঢ়োঁ মানে ঠিক 5:15 মানৰ পৰা 5 বজালৈকে মই হস্পিটেল কৰিছোঁ হস্পিটেলত কৰি ঘূৰি আহি পেলাই পাইচাৰি কৰি আছোঁ মানে খোজকাঢ়ি থকাৰ পিছতে অলপ দূৰ 5:30 মানত এটা দল মানে সিহঁতে গৈছে মই এটা মুভ কৰিছে মই কাম কৰা ল'ৰাটো সুধিলোঁ এই ল'ৰা কি হৈছে মই ছাৰ ক'ব নোৱাৰোঁ তেনেকুৱাতে 3টা মানুহ সোমাই আহিলেই নহয় আহি পেলাই ক'লে যে এওঁ বোলে কি হৈছে দোকান বন্ধ কৰা এওঁ বোলে দোকান কৰা কয় কি দোকান বন্ধ কৰা কি কথা মই একো নাজানো তাৰপিছত ছোৱালী এজনী মানে মোৰ ঘৰত কাম কৰা ল'ৰা এটাৰ ভতিজা ছোৱালীজনী তাই আহিলে আহি পেলাই চাহ ভিতৰলৈ যাওক তাইক লৈ গ'ল ভিতৰলৈ আহিলে কিন্তু ইণ্টাৰ হেঁচা ঠেলা কৰোঁতে মইতো পৰিলোঁ পৰি পেলাই মই সোঁহাতৰ এই মানে এই ৰিজ জইণ্টটো মানে ইঞ্জিয়ৰ্ড হ'ল আৰু পিঠিফালে দুখ পাইছোঁ কিন্তু পিঠিফালেতো মই সিমান হেৰি যোৱা নাই হাতেৰে নাই লাঠি ভাগ্যে এনেকুৱা এটা লৈ আহিছিলে কিন্তু সেইডালখনে মাৰিব লগা হ'লে দিগদাৰ হ'লে তিনিজন মানে আগতে মানে সিহঁতে খুব হেৰি নাই কিন্তু নাম চাম জানো অঁ এতিয়া দেখিলে গম পাব নহয় ফটককৈ কয় এজ সদায় নাচাওঁতো সদায় নাচাওঁ নহয় কথাটো মাছ মাৰি পৰিধান কৰা নাই মাছ কৰি এনেই আছে কালি নাহিলোৱে কালিতো আৰু মানে মোৰ ডিউটি শেষেই হ'ল 5টালৈকে ইভিনিঙৰ মোৰ ডিউটি শেষেই হ'ল নহয় গতিকে মই আৰু অহাৰ কথাই নাই চিভিললৈ কালি অহা নহ'ল কাৰণ মানে এইফালে মব এটা আছেইতো ভয় লাগে তাৰপিছত পুলিচ ফৰ্চ তেওঁলোকে কৈছিলে যে আজি লৈ যাওঁ বুলি কিন্তু কথা হৈছে কি মই ভাবিলোঁ আজি ৰাতি থাকোঁ কাৰণ মই গুচি আহিলে মোৰ কিছুমান ডকুমেণ্টছ আছে সেইবিলাক লৈ নাহিলেতো দিগদাৰ হ'ব কাৰণ মোৰ ঘৰ চাৰিআলি মধুপুৰত অৰিজিনেল ঘৰ মই কেইদিনমান থাকিব লাগিব ইয়াত চিকিৎসা কৰাব লাগিব গতিকে মই আজি পুৱা হয় আজি পুৱা আকৌ কিন্তু উত্তেজনা দেখিবলৈ পোৱা গ'ল বাগিচাখন এইটো কথা মই নাজানো একদম নাজানো মানে মই এইটোৱে ভাবিছোঁ যে মানে এই যে দোকানবিলাক বন্ধ কৰিছে যে ক'ভিডৰ কাৰণে বন্ধ কৰিছে এওঁলোকে বোধ কৰোঁ মানে হেৰি লগাই দিছে অঁ বাগিচাৰ মানে দোকান বন্ধ কৰি মই তেনেকৈ সন্দেহ কৰিছে বুলি ভাবিছোঁ মই ক'ব নোৱাৰোঁ মানে ইউ এনে কৈছে নহয় দোকান বন্ধ কৰিছে কোনে কৰিছে উইথ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন পিছতে মই গম পাইছোঁ যে মেনেজমেণ্টে বন্ধ কৰাইছে উইথ ডিছকাশ্যন উইথ দি মেনেজমেণ্ট চ' মোৰ 81 ৰানিং 81 ৰানিং কমপ্লিট হয় মই 9 ইয়াৰ্ছ ৰানিং কোনো দিন হোৱা নাই নট ইন মাই লাইফ আপোনালোকে সুধিব পাৰে অসমৰ য'ত য'ত মই কাম কৰিছোঁ মই ডাক্তৰ বসন্ত কুমাৰ গোস্বামী য'ত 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 মই কাম কৰিছোঁ কোনো ঠাইতে ইভিন মাইবং য'ত মানে ইয়ে আছে মানে ইয়ে মানুহ আছে তাতো মোক একো কৰা নাই দেখিবলৈ পোৱা গৈছে যে ডক্টৰ আক্ৰমণ সিদিনাখন হোজাই জিলাত হৈছিলে আজি আকৌ দেখিবলৈ পোৱা গ'ল বিশ্বনাথ কিন্তু এইটো এটা প্ৰৱণতা সৃষ্টি হোৱাৰ নিচিনা হৈছে ডক্টৰ আক্ৰমণ প্ৰৱণতা সৃষ্টি হৈছে মানে কৰোণাটো বুজাই নাই তেওঁলোকে কৰোণাটো কি হৈ আছে তেওঁলোকে ভাবিছে কৰোণা আমি হেৰি কৰিছোঁ মানে বেজী দি পেলাই হেৰি কৰিছোঁ নেকি এই যে
আমার তাত এতিয়া 31 কেসেস আছে 31 কেসেস এটা বাকি স্যার এতিয়া কথা হল কি সেইটো আমি কমাব লাগিব নহয় কমাব লাগিলে স্প্রেডটো কমাব লাগিব